কালি যে বৰষুণ দিছিলে ডাঙৰকে, আমাৰ এইফালে গোটেই পানী হৈ গ'ল। চাওকচোন, গোটেই চোতালত পানীৰে নধৰা হৈ আছে। এয়া আমাৰ পথাৰত বহুত পানী আহি আছে, মানে ঝৰঝৰাই আছে পানী আৰু। এজাক বৰষুণতে ক'ৰ পৰা ইমান পানী আহিলে কোনো ধৰিবকে নোৱাৰিলে। বহুতৰ পুখুৰীৰ পৰা মাছ ওলাই গ'ল, কিন্তু আমাৰ পুখুৰী বুৰিব নাপালে বাৰু। আমি মানে ভবাই নাছিলোঁ এনেদৰে যে ইমান পানী হৈ যাব। আমাৰ চোতালত, আগফালে, পাছফালে মানে গোটেই পানী সোমালে আৰু ভঁৰালৰ তলত মানে চব পানী হৈ গ'ল আৰু। এতিয়া অলপ শুকাইছে, চাওকচোন কঠীয়াও ডুব খাই গ'ল। কাৰোবাৰ ঘৰতো পানী সোমাইছে, আমাৰ বাৰু সোমাব নাপালে। এইফালে আকৌ চোতালত পানী। ফুলবোৰ চব মৰি যাব চাগে, ইমান ধুনীয়াকৈ ৰুইছিলোঁ। পাছফালে গোটেই পানী আৰু।